চাকৰিতে যে পয়সা আছে হেতু নহয় আমাৰ যে এই ধানতো মাছতো যে পয়সা আছে হয় মাছৰ একচুয়ালি ইনকামে দি গাড়ীখনো লৈছো তেওঁৰ হাতত তেতিয়া নাছিল মূলধন আজিৰ পৰা প্ৰায় 4 বছৰ পূৰ্বে আনৰ পৰা টকা ধাৰলৈ আনি খান্দিছিল এটা পুখুৰী আৰু হেয়াই আৰম্ভণি তাৰ পিছত তেওঁ আৰু পিছলৈ ঘূৰি চাবলগীয়া হোৱা নাই তেওঁৰ উপাৰ্জন এতিয়া বছৰি 8ৰ পৰা 10 লাখ টকা আহকচোন বাৰু ওদালগুৰি জিলাৰ কলাগাঁৱৰ উদ্যমী যুৱক উত্তম মণ্ডলে মীন পালনত কৰা এই চমকপ্ৰদ সাফল্যৰ আঁৰৰ কাহিনী জানিবলৈ চেষ্টা কৰোঁ বছৰি কিমানমান আহে আপোনাৰ ইনকাম ইনকাম মোটামুটি 7-8 লাখ টকা আহি যায় মাছৰ পৰা এইবুলি অলপ বেছি আহিব তো সেইটো সেই যিটো নেকি আপোনাৰ ঘৰৰ ওচৰত যিটো 3 বিঘা মাটি আছে তাতেতো আপোনাৰ হেৰি আপোনাৰ স্পন আনি এৰিছিলোঁ প্ৰথম এটা সৰু এটা আছে 1/2 বিঘা সেইটোতে স্পন কৰিলোঁ স্পন কৰাৰ পিছত তাৰ পৰা আপোনাৰ অকণমান ফিংগাৰলিন যেতিয়া হৈছে দুমাহ কৰিয়ে ফিংগাৰলিন হ'ল তাৰপিছত মই তাতে আকৌ এৰিছোঁ মিনিমাম মোটামুটি 15 কুইণ্টেল তাতে মাছ আছে মোৰ যোৱা অহা বছৰ মই আপোনাৰ চ'ত বহাগত মই মাছ দিব পাৰিম ভাল জাতৰ ৰৌ মিৰিকা ভকুৱা আপোনাৰ 15 কুইণ্টেলমান মাছ আছে মোৰ তাতে এতিয়া স্পঞ্জখিনি অঁ এতিয়া অহা আপোনাৰ চ'ত বহাগত মই দিব পাৰিম ভাল জাতৰ বিধান যিবিলাক বিধান নেকি আপোনাৰ ছমাহ বহাগৰ পৰা আপুনি জেঠ আহাৰ শাওন ভাদৰ আহিন কাটি এইকেইদিনতে আপোনাৰ পুহিলে আপোনাৰ ৰৌবিলাক কেজিৰ ওপৰত হৈ যাব অঁ এইকেইদিনতে মাছ কিন্তু 2-3 বছৰ পুহিব নালাগে কিন্তু পুহিব পাৰে ধৰক 5 কেজি 4 কেজি কৰিবলৈ কিন্তু একচুৱেলি মাছৰ ব্যৱসায়টো 1 বছৰীয়া হয় আপুনি বহাগত এৰিলে তো আপুনি হেৰি চ'তত এৰিব লাগে একচুৱেলি চ'ত বহাগত এৰিলে এইবছৰৰ বছৰ পা বৰষুণ ইমান ঠিক নাছিল তো এৰণটো অলপ দেৰি হৈছে তো ধৰক আপুনি বিহুত উঠাবই পাৰিব ভকুৱাবিলাক 3 কেজি 4 কেজি আৰু আপুনি হেৰি ৰৌবিলাক 1.5 কেজি 1 কেজিৰ ওপৰত থাকিব কিন্তু আৰু আপোনাৰ ৰূপচান্দা পুহিলেতো হ'বই 2 কেজি হৈ যাব মোৰ ইয়াতে ধৰক বেছি নাই 20টা আছে 2 কেজি হৈ গৈছে এতিয়া 2 কেজিৰ ওপৰত হৈছে তথাপিও তেনেকুৱা মই একচুৱেলি মানে শিক্ষা জীৱন শেষ কৰিছোঁ 2000 চনৰ পৰা প্ৰথম মই মানে 99ত মই মানে খুব মানে চাকৰিৰ প্ৰতি হেৰি আছিল আৰ্মীৰ প্ৰতি মানে ইচ্ছা আছিল চাকৰি কৰিম বুলি তো আৰ্মীত মই ইণ্টাৰভিউ মাৰিছিলোঁ মৰাৰ পিছত হাত মানে দৌৰাত খুব ভাল আছিলোঁ এক্সেলেঞ্চ দৌৰিছিলোঁ মই দুবাৰ মানে ইণ্টাৰভিউত পাছ কৰিছিলোঁ কিন্তু মোৰ ভাগ্য বেয়া কপালত নাই বুলি ক'ব লাগিব তো মোৰ সেই কাণ মানে সৰুৰে পৰা পকা আছিল মানে পকিছিল অলপ অলপ তো তেতিয়া কি হৈছে মানে এই সেইটোৱে মানে মেডিকেল মানে আনফিট বুলি ক'লে তেতিয়া মই চিন্তা কৰিলোঁ কিবা এটা কৰি খাব লাগিব নিজকে টেইলাৰিং কাম শিকিলোঁ টেইলাৰ মাষ্টাৰ কৰিলোঁ তাৰপিছত মই দোকান এখনত হেৰি কৰিলোঁ কলাইগাঁৱত মানে 20 বছৰ কৰিলোঁ দোকান লাহে লাহে দেখা পাইছোঁ মানে কি টেইলৰটো নচলে তাৰমানে কি আজিকালি কাপোৰ মানুহে খুব কম বনায় মানে বেছিভাগ দেখা পাইছোঁ ৰেডিমেড মানে কাপোৰ মানুহে পিন্ধে তো ভাবিলোঁ কিবা এটা কৰিব লাগিব তো মই ভাবিলোঁ যে মই পুখুৰী বনাওঁ তো অলপ মানে টকা পুখুৰী এটা বনাব গ'লেও ভাবিলোঁ 3 বিঘামান এটা পুখুৰী বনাম 3 বিঘা এটা পুখুৰী বনাব গ'লে কমচে কম 2 লাখমান টকাৰ প্ৰয়োজন মই মানে অকণমান ধাৰ লৈ টকা মানে 1.5 লাখমান টকা ধাৰ লৈ আৰু নিজৰ পৰা 50,000মান টকা লৈ তো ভাবিলোঁ পুখুৰীটো বনাওঁ পুখুৰীটো বনালোঁ বনাই সেনে মাছ মানে প্ৰথম বছৰ মানে মানে কিনি আনি এৰিছোঁ কষ্ট হৈছে যথেষ্ট মানে পইচা পাতিৰ অসুবিধা হৈছিল তথাপিও তেনেকৈ মানে কাৰোবাৰ পৰা মাছ আনি পুহিছোঁ পোহাৰ পিছত নেক্সট বছৰতে মই ভাল এটা টকা পাইছোঁ পুখুৰীত এইটো 3 বিঘা পুখুৰীটোত তাৰপিছত এই পুখুৰীটোত যেতিয়া দেখা পালোঁ ভাল ইনকাম হয় আগতে ইয়াতে ধান খেতি আছিল তো ধান খেতিত দেখা পাইছোঁ মানে কি মানুহৰ অভাৱ ৰোৱনীৰ অভাৱ ধান কাটা মানুহৰ অভাৱ মানুহ নাপায় মানে আজিকালি কি হৈছে মানে কি কাম কৰিব দিলে কাম নকৰে মানে পথাৰৰ কাম নকৰে তো পুখুৰীটোত মানে কি মানুহ নালাগে মই নিজে পাৰোঁ দানাটো ধৰক আপোনাৰ দিনত ৰাতিপুৱা এবাৰ দিওঁ গুদা খলি হৈ আৰু সন্ধিয়া সময়ত একবাৰ দিওঁ এই নিজে পৰা যায় সেইটোত মানুহ প্ৰয়োজন নহয় তেনেকুৱা আৰু মাহত একবাৰমান চূণ দিওঁ বিঘা প্ৰতি 1 টিন চূণ দিব লাগে এইটো একচুৱেলি মানে আমাৰ অসমৰ যিটো নেকি পানী ইয়াত মানে মানে এচিড পাৰ্চেণ্টটো বেছি হয় টেঙা আছে তাৰ কাৰণে কি হয় মানে কি মাছটো মানে বেয়া হৈ যায় বেমাৰ হয় কিবা হয় গ্ৰ'থ কমি যায় সেইকাৰণে কি হয় মানে মাছৰ কাৰণে মানে প্ৰতি বিঘাত 1 টিন কৰি চূণ দিবই লাগিব
যদি মাছ আপুনি যদি ভালে রাখিব বিচাৰে মাছ দিব লাগে এটো আপুনি ধৰক এই এই মাহত যদি আপুনি 1 তাৰিখত দিলে অহা মাহত আপুনি 1 তাৰিখত আকৌ সুন দিব মাহে মাহে দিব লাগিব পার বিঘাত 1 টিন কৰি দিব লাগিব আপুনি আৰু দানাটো আপুনি দিব লাগিব মাছত যদি আপুনি ধৰক 1 বিঘা মাটিত যদি 800 মাছ এৰে মানে সরকারি নিয়ম অনুযায়ী 800 মাছ এৰিব পাৰে তো আপুনি যদি 800 মাছ এৰে হেইমতে কিন্তু আপুনি গুড়া খলি হৈ আজিকালি ধৰক কিছুমান কোম্পানী দানাও আছে যিবিলাক দানা নেকি কলাইগাঁও বজাৰত বিক্ৰী হৈ আছে সেইবিলাক দানাও বেয়া নহয় দাম বেছি সেইবিলাক দানা মানে কি দিব লাগে পুখুৰীত তো আপুনি যদি মাছ এৰাৰ পিছত যদি খাদ্য নিদিয়ে তো মাছ ডাঙৰ নহ'ব হ'ব আপোনাৰ ধৰক এই ধৰক 1 বিঘা মাটিত 100 মান মাছ এৰি থলে তেতিয়া মাছ কিন্তু ডাঙৰ হ'ব কিন্তু আপুনি যদি 800 মাছ এৰে ব্যৱসায় ভিত্তিত যদি কৰে তেতিয়া কিন্তু মাছৰ দানা দিব লাগিব আৰু এটা কথা কি পুনা মেলার কথা আছে অলপ আপনি সততে আপনি কমসে কম আপনি কেজি 10টা উঠা সেইটো মাছ আপনি এৰিব লাগিব সেইটো মাছ এৰিলেহে আপনি ছমাহতে আপনি বিহুত আপনি একবার 1 কেজি 1.5 কেজি ফকাবিলাক 4 কেজি 3 কেজি এনেকৈ পাব আপনি বোলে এনেকৈ কব পাৰে যে ইমান ডাঙৰ কেনেকে হল কিবা হার সার দিছে নেকি নহয় হার দিব নালাগে হার নিদিয়াকে আপনি কেবল মাত্র হেৰি আপনি গুদা খলি হৈ আৰু আপনি চুন দিয়ক তেতিয়াহ'লে আপুনি মাছ নিশ্চয় আপুনি 1 কেজি 2 কেজি 1 কেজিৰ ওপৰত থাকিব ৰৌটো আৰু মিৰ্গাটো কেজিৰ ওপৰত থাকিব ভকুৱাটো আপুনি 3 কেজি 4 কেজি লৈকে হৈ যাব এনেকুৱা আৰু আৰু ইয়াৰ পৰা এইটো পুখুৰী যেতিয়া 3 বিঘা যেতিয়া আৰম্ভ গ'ল 4 বছৰ হৈ গ'ল তো ভাবিলোঁ আৰু এটা মাটি আছে মোৰ এইটো ধান খেতি কৰোঁ একদম ৰাস্তাৰ লগতে এইটো 9-10 বিঘা মাটি আছে তাতে মই আজি 2 বছৰ হ'ল তাতেও মই পুখুৰী এটা বনাইছোঁ সরকারি স্কিম তেনেকে পোৱা নাই নিজে বনাইছো এই মাছ বিক্রি করি তারপর হয় এই লাভে করেছো ধরক এই ধান খেতেও অল্পমান আছে তেনেকে এইটো লাভ আছে মিলাই পেলে এইটো মানে 10 বিঘা প্রায় 10 বিঘাই হব এইটো বনাইছো এটা পানি কালি 7.5 বিঘা আছে তো ভাবিছো সেইটোতো যথেষ্ট ইনকাম হয়েছে কিন্তু যোৱা বছরও পাইছো এই বছরও হব আশাবাদী আৰু এই বছৰ আকৌ ভাবিছোঁ আৰু এটা মাটি আছে মোৰ 5 বিঘা ইয়াৰ ওচৰতে 3 বিঘাৰ লগত এইটো মই খান্দিম বুলি ভাবিছোঁ এইবাৰ এই ধান কাটা শেষ হ'লে মই ভাবিছোঁ বনাম সম্পূৰ্ণ বৈজ্ঞানিক পদ্ধতিৰে মীন পালন কৰি বিশেষ সফলতা লাভ কৰা উত্তম মণ্ডলে যোৱা জুলাই মাহত লাভ কৰে আদৰ্শ মীন পালকৰ বঁটা তদুপৰি 50% ছাবচিডিত তেওঁক জিলা মীন বিভাগৰ তৰফৰ পৰা প্ৰদান কৰা হয় এখন এৰিয়েটৰ ধৰক এৰিয়েটৰটো যিটো সেইটো চৰকাৰে মানে মোক দিছে এইটো মানে গভৰ্ণমেণ্ট চেংচন হৈছিল আপোনাৰ 50% ছাবচিডি 50,000 বস্তুটো মই 25,000 টকা ডাব দিছিলোঁ তাৰপিছত তেওঁলোকে মোক দিছে এইটো লাভালাভটো হ'ল এইটো পেডেল এৰিয়েটৰ বুলি কয় এইটো তাৰমানে কি আপোনাৰ ধৰক বিঘাত ধৰক আপুনি ধৰক একচুৱেলি গভৰ্ণমেণ্ট ৰুল মতে 800 পুহিব পাৰি কিন্তু এইটো আপুনি 1500 বা 1200 মাছ দিয়ক একো নহয় একো নহয় কি হয় মানে ই মানে অক্সিজেনটো যোৱা বছৰ আমি দেখা পাইছোঁ বহুত ফেচবুকতো দেখা পাইছোঁ মানে অক্সিজেনৰ অভাৱত নহয় বহুত মাছ মৰিছে কিন্তু মোৰ কিন্তু এটা মাছো মৰা নাই কিন্তু মোৰ মৰা নাই আৰু মই হেৰি চ'লাৰ এটা এৰিয়েটৰো বনাইছিলোঁ আজি যেতিয়া মাছ মৰিছিল নহয় বহুতৰ তেতিয়া মই নিজে এই লকডাউনৰ সময়ত মই নিজে এটা মানে মানে হেৰি কৰি কেলকুলেশ্যন কৰি ঘৰত যিহেতু এনেই বহি আছোঁ চ'লাৰ এটা এৰিয়েটৰ বনাইছিলোঁ চ'লাৰেদি যেতিয়া এৰিয়েটৰ বনালোঁ তেতিয়া মোৰ মানে ছাৰসকলে ডিষ্ট্ৰিক্ট ফিচাৰী অফিচাৰ যেন বিপুল খাটনীয়া ছাৰ তেখেতে হাই চাইছে তেখেতে ভাল এটা মোক হেৰি দিছে উৎসাহ দিছে তাৰপিছত কিছুদিন পিছতে এইটো মানে যিটো নেকি পেডেল হুইল এৰিয়েটৰ সেইটো তেওঁ মানে চেংচন কৰাই মোক আনি দিছে আৰু এইটো লগালে আৰু এটা লাভালাভ কি এই মানে মৎস্যপালকসকলৰ মানে এনে যদি দানা যিমান দিয়ে দানাটো কিন্তু অকণমান কম লাগে কিন্তু এনে ধৰক দিনত ধৰক আপুনি ধৰক ধৰক সে 5 কেজি দিলে তেতিয়া আপুনি নহয় 3 কেজি দিলেও দানাত হৈ যাব কিন্তু মাছৰ গ্ৰ'থটো বাঢ়ি যায় মাছৰ স্পীড শক্তি বাঢ়ি যায় সেইটোৱে একচুৱেলি মাছ বিক্ৰী কৰি মই এই মানে কি লাভৰ পইচা দি এই গাড়ীখনো লৈছোঁ লাভৰ পইচা দি ধৰক এই সেইখন পুখুৰীও বনাইছোঁ আৰু এটা পুখুৰী বনাম এইবছৰ মানে মাছত মানে লাভজনক ব্যৱসায় আৰু মাছত স্বাস্থ্য মাছত ধন এনেকুৱা এটা শব্দ আছে হয় গতিকে মই ইয়াৰ পৰা এটা যুৱ প্ৰজন্মক অনুৰোধ জনাব বিচাৰিছোঁ সকলোৱে মানে কেৱল যে চাকৰিতে টকা এইটোও মানে ভাবিব নালাগে মানে
মৎস্য পালনত যে মানে ভাল এটা মানে ইনকাম আছে মানে স্বাবলম্বী হব পাৰি এটো মই কব বিচাৰো যে সবে মিলি জুলি মানে এই ব্যৱসায়টো আৰম্ভ কৰক মানে প্ৰথমতে হৰুকে কৰক লাগে একবাৰ চেষ্টা কৰি চাক তাৰ পিছত লাগে ডাঙৰকে কৰক প্ৰথমতে ডাঙৰকে কৰিব নালাগে একবাৰ হৰুকে কৰি চাক যদি লাভ হয় আপুনি কৰিব আৰু মাছটো একচুৱেলি আপোনালোকে মানে কি মই মানে মীন পালকসকলক ক'ব বিচাৰোঁ মাছ মাছটো তাৰমানে কি হয় মানে একচুৱেলি চতৰ লাষ্টতে মাছ এৰিব লাগে আৰু বিহুত মাঘ বিহুত মানে মাছ বিক্ৰী কৰিব পাৰি তিনি বছৰ চাৰি বছৰ ৰাখিব নালাগে কোনোবাই ধৰক এনেই চাৰিটা পাঁচটা মাছ ৰাখি দিছে ডাঙৰ কৰিব সেইটো এটা বেলেগ কথা কিন্তু একচুৱেলি ব্যৱসায় ভিত্তিত পুহিলে মানে কি আপোনাৰ বহাগৰ পৰা আপোনাৰ পুহৰ ভিতৰত শেষ হৈ যাব এইটো আকৌ পুখুৰীটো শুক খাই পেলাই আকৌ ধৰক গোবৰ দিলে চূণ দিলে প্ৰচেছ কৰি আকৌ চোতত আপুনি পানী যদি বৰষুণ নিদিয়ে আকৌ ধৰক কাৰোবাৰ বৰিঙৰ পৰা পানী বা কোনোবা নদীৰ পৰা পানী দিয়েনে মানে আপুনি চোতৰ শেষত মাছ পোনা মেলিব লাগিব পোনা মানে আপোনাৰ কেৰিবাৰ চাইজ যিটো নেকি আপোনাৰ কেজি দহটা উঠা আপুনি মানে কি যদি আপুনি ছমাহত যদি মাছ ডাঙৰ কৰিব বিচাৰে তেতিয়াহ'লে আপুনি কোনোদিন এই সৰু সৰু আপোনাৰ ফিংগাৰলিন মাছ নেৰিব এইটো কোনোদিন নহয় কিন্তু যদি আপুনি ব্যৱসায় ভিত্তিত কৰিব বিচাৰে বিঘাত যদি আপুনি আঠশ মাছ পুহে তেতিয়াহ'লে আপুনি এই সৰু ফিংগাৰলিন বা স্পন কেতিয়াও নেৰিব স্পন এৰি আপুনি স্পন ডাঙৰ কৰিব লাগিব দুমাহ কৰি দুমাহ তিনিমাহ কৰি সেইটোক আপুনি ডাঙৰ কৰিব ফিংগাৰলিন ফিংগাৰলিনৰ পিছত আৰু এটা পুখুৰীত ৰাখিব সেইটোৰ পৰা আপুনি মানে আপুনি কেৰিবাৰ কৰিব আপোনাৰ পিচ মাছ বুলি কয় যিটো কেজি দহটা উঠা আঠটা উঠা এঘাৰটা উঠা সেইটো মাছ আপুনি নেক্সট আৰু এটা পুখুৰীত মানে মেলিব লাগিব সেইকাৰণে মই এতিয়া বৰ্তমান মোৰ তিনিটা পুখুৰী আছে তো পুখুৰী এটা অভাৱ দেখা পাই আছোঁ চিষ্টেমটোত মানে আৰু এটা পুখুৰী সেইকাৰণে বনাব লাগিব মোৰ সেইটো বনালে মই আৰু যথেষ্ট উপকৃত হ'ম এই মাছৰ পৰা হয়